গাইজ মই এতিয়া আছো দুই নং চেঁচা মিৰি গাঁও আমাৰ ঘৰৰ ওচৰতে আৰু এইফালে মই আহি আছো এটা পকা ৰাস্তা দি আৰু পকা ৰাস্তাটোৰ ওপৰেদি পানী কেনেকৈ গৈছে চাওক এয়া চাওক পানী কেনেকৈ গৈছে আৰু সুত চাওক এয়া পকা ৰাস্তাৰ ওপৰে পানী এনেকৈ গৈছে ৰাস্তাৰ ওপৰে যদি পানী এনেকৈ গৈছে গৰু ছাগলীবিলাক ক'ত আছে ভাবি চাওক এবাৰ পকা ৰাস্তা জাল মাৰিব পৰা আছে এয়া জাল লৈ মানুহ ৰখি আছে গুল কৰি দিছোঁ চাওক গুচি গৈ অৱস্থাত যি সুত দেখিছে না তাত মোক ভৰি আঁঠু ওচৰলৈকে পানী হৈ গৈছে ৰাস্তাত আৰু আপোনালোকে ভাবি চাওক এইফালে এইফালে চাওক এখন স্কুলখন স্কুলখনৰ বাৰাণ্ডালৈকে পানী ৰাস্তা এখন কোনো নদী নহয় ৰাস্তা হয় ইয়াত দেখিছে এইটো ঘৰ এয়া ঘৰ দেখুৱাইছোঁ মই জুম কৰি পেলাই এয়া মানুহ ৰখি বহি আছে দেখিছে ছাগলী থাকিবলৈ জেগা নাইকিয়া হৈ গৈছেগৈ আৰু এইফালে চাওঁ আমাৰ এই নৱদা মোৰ ভিডিঅ'ত প্ৰায় দেখিয়ে থাকে নৱদাহঁতৰ ঘৰত দেখিছে নৱদা ঘৰলৈ পানী কেনেকৈ সোমাইছে এইটো চাওক কি ক'ম আৰু এতিয়াতো আৰু ক'বলগীয়া একোৱেই নাই গোটেই ৰাতিপুৱাৰ পৰা অকল বানপানীৰ কাৰণে লাগি আছোঁ আৰু বানপানী মানে ইমানেই বাঢ়ি গৈছে গোটেই মানে পানী পাহাৰৰ পানী আহি গোটেই আমাক শেষ কৰি দিছে মানে গোটেইখিনি শেষ ৰুমে চুমে পানী এতিয়া মানে ৰাতি হ'বলৈও এটা এতিয়া ক'ত শুন তাকে ধৰিব পৰা নাই দেই ভাইটি এতিয়া আপোনাৰ এতিয়া আপুনি নদীডৰ পানী সোমাইছে আপোনালোকৰ ঘৰলৈ ভিতৰত পানী সোমাইছে নাই ভিতৰত পানী সোমাব নাই সোমাই এতিয়া অলপমান কমিছেগৈ আৰু দেই কিন্তু পানী পূৰা সোমাইছে এতিয়া গোটেই আমাৰ ৰুমে চুমে পানী তাকে আজি যদি আৰু বাঢ়ি যায় পানীটো কিন্তু আমাৰ কাৰণে অসুবিধা হ'ব মানে অসুবিধা মানে প্ৰায় হৈ যাব এতিয়া তুমি চোৱাচোন এইটো তাকে চাইছোঁ এইফালে আপোনালোকৰ দোকান দোকানৰ ভিতৰলৈকে পানী এয়া দোকানৰ ভিতৰত বা পানীটো বোলে ৰাস্তাৰ ওপৰত মাছ মাৰিছে দেখিছে চব খেৱালি জাল লৈ লৈ ৰখি আছে পূৰা পানী অথনি অলপ বেছি আছিলে অলপ আগত এতিয়া অলপ কমিছেই প্ৰায় বহুত কমিলে মাছ লাগিছে নাই গোটেই বোকা হৈ গ'ল লাগিছে না পানী শুকাইছে অলপ অলপ বোকা পকা ৰাস্তাত বোকা দেখিছে পূৰা ভাঙি দিছে এইডোখৰ গুৱাহাটী নহয় এবাৰ লখিমপুৰত লখিমপুৰ শিমলুগুৰি দেখিছে ৰাস্তা পকা ৰাস্তা পকা ৰাস্তাৰ কাৰণে ছিঙিব পৰা নাই সেয়া অলপ অলপ বাচি আছে ছিঙিব কিবা আনিছে নেকি গাড়ী